দহ টকা বহাই পাঁচ পইচা কমাই তেনেকৈ পাল মাৰিলে নহ'ব আমাৰ অসম জাতীয় যুৱ ছাত্ৰ পৰিষদৰ এটা স্পষ্ট কথা যে জনসাধাৰণৰ জীৱন ধাৰণা মানদণ্ড উন্নত কৰিবৰ কাৰণে বজাৰত যি জুই লাগিছে মূল্যবৃদ্ধি সেই মূল্যবৃদ্ধি হ্ৰাস কৰিবৰ কাৰণে আমি প্ৰতিবাদস্থলীৰ পৰাই যোগান মন্দিৰ হওক বা অসম চৰকাৰক আমি সকলোৱে প্ৰদান কৰিছোঁ অসম জাতীয় যুৱ ছাত্ৰ পৰিষদ কেন্দ্ৰি কেন্দ্ৰীয় সমিতিৰ আহ্বানমেণ্ট আমি গোলাঘাট জিলা সমিতিও আজি গোলাঘাট জিলা সদৰত নৃত্য ব্যৱহাৰ্য সামগ্ৰীৰ মূল্যবৃদ্ধি ৰোধ কৰাৰ দাবীত আমি এক অৱস্থান ধৰ্মঘট কাৰ্যসূচী পালন কৰিছোঁ আৰু এই অৱস্থান ধৰ্মঘটস্থলীৰ পৰাই আমি অসম চৰকাৰক তথা যোগান মন্ত্ৰীক আমি সকীয়াই দিব বিচাৰিছোঁ যে তেখেতসকলে বজাৰত যে মূল্যবৃদ্ধিমান আকাশলংগী দাম হৈছে তেওঁলোকে এই দামসমূহ নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে তাৰোপৰি মধ্যবিত্ত আৰু দুখীয়া শ্ৰেণীৰ জনসাধাৰণে যি হাজিৰা কৰি খায় তেখেতে হাজিৰা কৰি এসাঁজ খাই এসাঁজৰ কাৰণে ভাবিবলগীয়া হৈছে তেনেক্ষেত্ৰতো কিন্তু অসম চৰকাৰে একদম দায়িত্ব জ্ঞানহীনতাৰ এটা তেওঁলোকে পৰিস্ফুট হৈছে দায়িত্ব জ্ঞানহীন কাণ্ড তেওঁলোকে কৰিছে তাৰোপৰি কৈ জীৱনদায়ণী ঔষধ জীৱনদায়নী ঔষধৰ ক্ষেত্ৰত দেখা গৈছে যে চৰকাৰে আজি কেইদিনমানৰ আগতে যিমানসংখ্যক দ জীৱনদায়ণী ঔষধৰ দাম তেওঁলোকে বৃদ্ধি কৰিলে বহুত শতাংশ বৃদ্ধি কৰিছে তাৰপৰা কেইটামান দৰৱৰ দাম তেওঁলোকে কমাইছে এনেকৈ পাল মানে দহ টকা বঢ়াই পাঁচ পইচা কমাই তেনেকৈ পাল মাৰিলে নহ'ব আমাৰ অসম জাতীয় যুৱ ছাত্ৰ পৰিষদৰ এটা স্পষ্ট কথা যে জনসাধাৰণৰ জীৱন ধাৰণা মানদণ্ড উন্নত কৰিবৰ কাৰণে বজাৰত যি জুই লাগিছে মূল্যবৃদ্ধি সেই মূল্যবৃদ্ধি হ্ৰাস কৰিবৰ কাৰণে আমি প্ৰতিবাদস্থলীৰ পৰাই যোগান বন্দি হওক বা অসম চৰকাৰক আমি সকীয়ি প্ৰদান কৰিছোঁ যদি তেওঁলোকে এই মূল্যবৃদ্ধিৰ ক্ষেত্ৰত নিয়ন্ত্ৰণ নাই তেনেকৈ কলা বজাৰত তেওঁলোকে এই নিয়ন্ত্ৰণ কৰিলে কলা ব্যৱসায় ব্যৱসায় এৰি দিছে আমি অসম জাতীয় যুৱ ছাত্ৰ পৰিষদ কেতিয়াও আমি হাত সাৱধি বহি নাথাকোঁ আমি অসম চৰকাৰক সকীয়াই দিছোঁ যোগান মন্দীক সকীয়াই দিছোঁ অতি শীঘ্ৰেই সময় থাকোঁতে তেখেতসকলে এই মূল্যবৃদ্ধি ৰোধ কৰাৰ ক্ষেত্ৰত কাৰ্য ব্যৱস্থা গ্ৰহণ কৰক